Hello everyone, welcome to my YouTube channel. Moi jamai mura nai video la apnalok swagatam janaisu. Aha kor apnalok sokolu bhale ase. Aji hoise 10 June aru ami jabo ulaisu. Ko jabo ulaisu? Hostel house. Kiba bole hostel house ase beltola sarial mane bohisto sarial. To tai mane aha dinar pora mo ghorot asu eta aha dinar pora tai mane mo kamur di ase jat nibolage eta school bondho tar mane khulibo aru sende tai kebit pore. To 2019 June manot khulibo. গটিকে আজি হল 10 জুন মই ঘৰ যাম আজি গধুলি গটিকে ভাবিলো তাই কল ফুৰাই লৈ আহো আৰু আপোনালোকেও চাক আমাৰ লগতে হাসেল হাউছ লৈ কি হয় মানে হুনিছো আৰু বিগেষ্ট প্লে জোন হয় গুৱাহাটীৰ ভিতৰতে মানে হয়তো নৰ্থ ইষ্টৰ ভিতৰতে হ'ব পাৰে ইমানখিনি না জানো গটিকে বলো ভিডিওটো আৰম্ভ কৰো এয়া উঠা আমি যাব লৈছো আৰু তোমাৰ দুটা ভিডিও বনাম দে আৰু ন total 5 হব মেলতলা লৈকে তারে কনস্ট্রাকশনৰ কাম চলি আছে আমি জামত ফসি আছো গুৱাহাটী আৰু জাম নহব এটো হব কেতিয়াও নোৱাৰে গটিকে জাম মানে গুৱাহাটী মানে জাম হৰুবৰ পাহাৰে আবৃত খুব সুন্দৰ ঠাই যদিও ঠেক মানুহ একোপা মানে কনজেস্টেড হয় তথাপি গুৱাহাটীয়ে হয় আৰু চাৰিফালে পাহাৰ হাস্টেল হাউছ মানে মানে গাইখানো তেল ভরা হই নাছিল আমি নিয়াওতে নমরালু ইতে মানে গর্ষপ জাম লাগিছিল আর এনকা লাগিছে আমি যেন এসি বন্ধ করে জামত চ্যালেঞ্জ করি আছে ন ওয়ান আওয়ার চ্যালেঞ্জ এসি বন্ধ করে জামত গ্লাস বন্ধ হাতি গাও কম লাগা হল মানে পার লড়া আর সিকু সিকু লাগি আর সিকু যাব এটা আমি দলমত আহিছো এখিনি পড়া উঠিব আমি হেবেছে সংকল ধরে উলে থাকব আমি কি পালা এয়া বেলতলা এটু মেঘা প্লাজা আর মেঘা প্লাজাত আছে হাসেল হাউস তো হিয়াতে অলপমান কিবা হেড পূজা করিলো এটু ফুক লাইছ জালে কা হজম হই যাব দি আছা বনি হাই BTS army ami mane age ge dun jono dukha lagate age pet puja koru to bahut damo bahut to khelu tu korbu nai ma dakhe ni ki chat kenu lase hai pala ko mola komu korbo aro eya dopla hai ase কিবা খাই মেলি লৈ এতিয়া আমি গৈ আছো আৰু চিকু এয়া সোমাইৰ ৰিচেপশ্যন আৰু ৰিচেপশ্যনৰ কাষতে এখন দৰজা আছে দৰজাখনৰ আমি সোমাই আহিলো খেলিব পাৰিব
ইয়াতে মানে হৰু লৰা ছোৱালী বিলাকে বহুত এনজয় কৰে আৰু ইয়াতে 2 ইয়াৰছৰ পৰা 9 ইয়াৰছ লৈকে এই 2 গেম জোনত সোমাব পাৰি এন্ট্ৰি কৰিব পাৰি খুব ভাল পাইছে হৰু লৰা ছোৱালী বিলাকে ইয়াতে খেলি পলাই এইটো কিট জোন হয় ইয়াতে হৰু হৰু বাইক আছিল কিন্তু বৰ্তমান ক্লোজ কৰি থোৱা হৈছে ইয়াতে যেহেতু 2 ইয়াৰছৰ পৰা এন্ট্ৰি হয় গতিকে হৰু কোন কোন লছলে বৰে দুখ পাব বুলি বা কিবা হ'ব বুলি ইয়াতে এসিস্ট্যান্ট আছিল বহুকেইজনী আৰু এইখন মানে ইয়াৰে কাৰ্ড হয় কাৰ্ডখন বনাই ল'ব লাগে আপোনালোকে যিমান পইচা দি পলাই কাৰ্ডখন বনাব বিচাৰে বনাব পাৰে আমাৰ 1000 দি বনাইছিলে তো 700 টু দুজনৰ এটো এইটো গেমত যাব বাকি 300 আছে তো 300 ছাও আমি কি কি হেৰি গেমত ইউজ কৰো এয়া মানে চশমা নিচিনা মেচিনটো এনেকৈ পিন্ধি ল'লে তাত এখন গেম আছে ট্ৰেম্পল ৰাউণ্ড নে কি কয় আৰু এনেকুৱা ধৰণৰ দেখা পাই থাকে আৰু 3D হয় গতিকে নিজেই গোটেইখিনি ফিল কৰি থাকে ইয়াত 250 হয় ফিজটো এইটো রিসার্চ কৰি দিবছন আৰু এটা 500 এটা আচ্ছা পৰে হাই হাই দি হাই আনচি হাই দি হাই পিছিনি পাইছা স্কুলত যে লগ পাইছিলু আচ্ছা দে পৰে বাবু লগত এই কণমালী ল'ৰাটো মোৰ ল'ৰাৰ লগতে পঢ়ে অক্ষৰাত প্লে গ্ৰুপতে হয় ইয়াতে আহি তেওঁলোককো লগ পালোঁ চিনাকি হ'লোঁ ভাল লাগিল এইবোৰ বিভিন্ন ধৰণৰ খেলিব পৰা বস্তু আছে আৰু এইবোৰৰ প্ৰাইজবোৰ বেলেগ বেলেগ হয় তেওঁলোকে ধুনীয়াকৈ বুজাই দিয়ে কোন কোনটো কেনেকৈ খেলিব লাগে ইয়াতে মানে সৰু ল'ৰা ছোৱালীবিলাক আহিলে খুব ভাল পাব সিহঁতে এনজয় কৰিব পাৰিব গতিকে গৰম বন্ধ চলি আছে কিছুমানে গৰম বন্ধ দিব আপোনালোকে নিশ্চয় আপোনালোকৰ ল'ৰা ছোৱালীক লৈ আহিব মোৰ ল'ৰাই মানে দূৰৰ পৰা বাইক এখন দেখা পালে ইয়াৰে বাইক থকা ঠাইখিনিত আৰু সি দৌৰি দৌৰি আহি তাৰে বাইক চলাব বিচাৰিছিলে কিন্তু বন্ধ আছিলে যিহেতু তাৰ নহ'ল আৰু ঠাই আৰু তাক বহুত জোৰ কৰি লৈ আহিব লগা হৈছিলে তাৰ পৰা সি আহিবই নিবিচাৰে
ইয়াতে যদি আহে আপোনালোকে ঘৰৰ পৰা সক্স লৈ হ'ব নহলে ইয়াতে 30 ৰুপিছত সক্স লব লাগে আৰু যেটো ঘৰত সক্স থাকে এক্সট্ৰাকে লব নালাগে পার হেড 350 কে লয় গটিকে সক্সটো এক্সট্ৰা 30 ৰুপিছ হৈ যায় গটে গেপটো মোৰ বাচ্চাৰ বাবে তো ইয়াতে 2 বছৰৰ পৰা 9 বছৰ লৈকে ইয়াতে এন্ট্ৰি কৰিব পাৰি 1 মিনিট না হ্যাঁ 1 মিনিট আছে আচ্ছা সেখানে সে এক্সট্ৰা টাইম হ'ব লাগা চলে যা ইয়াতে ফটো উঠিব পাৰি 30 ৰুপিস লয় আৰু লগালগ ফটোখন প্ৰিন্ট হৈ উলাই আহে আমি এতিয়া হাসেল হাউছৰ পৰা আহিলো গেমবোৰ ভালেই কিন্তু মানে দামটো অলপ বেছি হয় মানে 90 ৰুপিস দামটো ইমান বেছি নহয় কিন্তু টাইমিংটো বহুত কম হয় মই মানে ফিডবেকত লিখি দি আহিছোঁ তো চাওঁ পাছত আমি কি কৰে টাইমিংটো বঢ়াই নে নবঢ়াই আৰু যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব থেংক ইউ বাই বাই